মূল ঘৰটো ইয়াৰ গান আছে সেইখানে একো দিগদাৰ নাই তো মানে এই বিষয়ত আজি আমাৰ ইয়াতে শিলাদিত্য মহাদেৱ আহিছে শিলাদিত্য মহাশয়ে যিটো কৈছে আজি বেংগলী পৰিষদ ইয়াতে গঠন কৰিব কিন্তু আমি এইটো পক্ষপাতী নহয় কাৰণ আমাৰ ইয়াতে দুটা সংগঠন আছে অলৰেডি বিটিচি বেংগলী ফেডাৰেশ্যন আৰু আসাম ফেডাৰেশ্যন আমি সদায় একেলগে মিলি আমি কাম কৰি আছো কিন্তু এখনে এজন ৰাজনীতি পাৰ্টি হৈ পেলাই ইয়াতে বেংগলী সংগঠন কিয় খুলিব আহিছে এক নম্বৰ কথা দুই নম্বৰ প্ৰশ্ন মোৰ তেখেতৰ লগত আছে যে তেওঁ আজি এটা বৰ্ডৰ চেয়াৰমেন হয় চেয়াৰমেন হৈ পেলাই আমাৰ বাঙালী জাতিৰ কাৰণে কি উন্নয়ন কৰিছে এইটো মোৰ প্ৰশ্নৰ উত্তৰ লাগিব যে আমাৰ বেংগলী ইয়াতে আমাৰ ইয়াতে বেংগলী বহুত আছে কি উন্নয়ন কৰিছে আমাৰ কাৰণে আজি ইহৰ চেয়াৰমেন হৈ পেলাই সেইকাৰণে তেখেতে আজি ইয়াতে বেংগলী পৰিষদ এটা ৰাজনীতি এটা ৰাজনীতিৰ লগত জড়িত হৈ থাকি ৰাজনীতিৰ লগত ইমান ডাঙৰ এটা বস্তু থাকি পেলাই তেওঁ আজি ইয়াতে বেংগলী পৰিষদ নামে এটা সংগঠন কৰিব এইটো মানে কি এইটো মানে আমাৰ মাজত বিভাজন আমাৰ বেংগলীৰ মাজত বিভাজন কৰিবৰ কাৰণে তাৰ উদ্দেশ্য এটাই আমাৰ বেংগলীৰ মাজত বিভাজন কৰিব লাগে সেইটো উদ্দেশ্য লৈ আজি তেওঁ বাছুকত ৰাওনা হৈছে সেইকাৰণে আমি তাৰ ইহঁত আমি পুৰা বিৰোধিতা কৰিছোঁ যদি এনেকুৱা যদি যদি আজি এই সংগঠনটো যদি এখেতে কৰে তেনে আমি নিশ্চয় অনাগত দিনত আমি তাৰ কাৰণে আমি ৰাস্তালৈ ওলাই আহিবলৈ বাধ্য হ'ম অনাগত দিনত আমি তাৰ কাৰণে আমি ৰাস্তালৈ ওলাই আহিবলৈ বাধ্য হ'ম মোৰ ঘৰতো ইয়াৰ গান আছে মোৰ ঘৰতো ইয়াৰ গান আছে সেইকাৰণে একো দিগদাৰ নাই তাৰমানে এই বিষয়টো আৰু এতিয়া নকওঁ কাৰণ অলৰেডি মই বৰপেটাত ক'লোঁ আৰু হয়তো আপোনালোকে দেখিছে মিডিয়াত বাজি আছে সেইকাৰণে মোৰ যিটো ষ্টেণ্ড বৰপেটাত হৈছে একেতে ছেইম তেওঁলোকে আৰক্ষীৰ কাম কৰিব আইনী ব্যৱস্থা মানে আইনী হিচাপে চাব হয়নে নাই সংবিধান হিচাপে চাব কিন্তু মই ভাবোঁ একো বেয়া কাম কৰা নাই কাৰণ যদি আপুনি জিহাদ AK-47 দি কৰিব পাৰে যদি আপুনি জিহাদ ৰকেট লঞ্চাৰ দি কৰিব পাৰে যদি আপুনি জিহাদ মানে গ্ৰেনেড দি পেলাই কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ মানে ব্যক্তিগত সুৰক্ষাৰ কাৰণে হিন্দু সমাজক সনাতনী ধৰ্মৰ মানে প্ৰটেকশ্যনৰ কাৰণে কমচে কম এয়াৰ ৰাইফেলটো আপুনি শিকিব লাগিব সেইকাৰণে এয়াৰ ৰাইফেল দি পেলাই কোনোবাই যদি প্ৰেক্টিচ কৰিছে শিকিছে মই ভাবোঁ এইটো দণ্ডনীয় নহয় এতিয়া প্ৰশাসনে চাব এইটো বিষয়টো যে কি ধৰণৰ প্ৰশিক্ষণ আছিলে আৰু তাৰপিছতে তেওঁতে এইটো নিশ্চয় ছেটেল কৰিব কাৰণ আজি ৰাইফেল এছ'চিয়েশ্যন আছে হয় নাই শ্বুটিং এছ'চিয়েশ্যন আছে তেওঁলোকেতো প্ৰশিক্ষণ দিয়ে তেওঁলোকেতো হেভি গানছ লৈ পেলাইও প্ৰশিক্ষণ দিয়ে আৰু সেইটোও নহয় চৰকাৰেতো লাইচেঞ্চো দিয়ে এই আৰ্মছবিলাক লাইচেঞ্চ আছিল কি আছিল এইবিলাক গভমেণ্টে চালি জাৰি চাব যদি লাইচেঞ্চত আছিল একো অসুবিধা নাই আৰু যদি হেভি আৰ্ট মানে ইয়ে নহয় মেচিন মানে গানছ নহয় তেতিয়াহ'লে কোনো প্ৰব্লেম নাই মোৰ ঘৰতো এয়াৰ গান আছে সেইকাৰণে একো দিগদাৰ নাই মানে প্ৰত্যেক হিন্দু সনাতনী ধৰ্মৰ মানুহ বিশ্বাস কৰা মানুহসকলে আমাৰ কথাটো আছিল যে ভগত সিং আমাৰ জন্ম ল'ব লাগে কাষৰ ঘৰত কিন্তু এতিয়া সনাতনী ধৰ্মৰ মানুহসকলে বুজি পাইছে যে কাষৰ ঘৰত নহয় মোৰ ঘৰতো ভগত সিঙৰ জন্ম ল'ব লাগিব আৰু ভগত সিঙৰ জন্ম ল'ব হ'লে এইবিলাক ট্ৰেইনিং অলপ ল'ব লাগিব নহ'লে এই যে জিহাদ চলি আছে এই জিহাদৰ পৰা আমি ৰক্ষা নাপাম আজি আমি বাছুগাঁৱত মই আহিছিলোঁ যে আমাৰ এতিয়া আৰম্ভ হ'ব সাংগঠনিক সভা আপোনালোকে জানে যে মই অল আছাম বেংগলী পৰিষদ তেওঁলোকৰ চিফ এডভাইজাৰ আৰু প্ৰেচিডেণ্ট হৈছে ডক্টৰ শান্তানু সান্যাল বহুত পুৰণা সংগঠন আৰু গোটেই অসমত এটা আমাৰ মেম্বাৰশ্বিপ ড্ৰাইভ চলি আছে যে প্ৰায় 1,00,000 মেম্বাৰ কৰিব লাগে বুলি কাৰণ কথাটো হ'ল যে এতিয়া ফৰ এক্সাম্পল আমাৰ অল আছাম বেংগলী ইউথ ষ্টুডেণ্ট ফেডাৰেশ্যনো আছে তেওঁলোকৰ সংগঠনো আছে তেওঁলোকৰ আমি সমৰ্থনো কৰোঁ আৰু বিশেষকৈ সেই সংগঠনক আমি ডাইৰেক্টলি কাম কৰিব নোৱাৰোঁ তাৰ কাৰণ হৈছে এইটো হ'ল ছাত্ৰ আৰু যুৱ ছাত্ৰ সংগঠন এতিয়া মই 50 বছৰ হোৱাৰ পিছত নেচাৰেলি ফেডাৰেশ্যনত হৈ পেলাই সদস্যতা লৈ পেলাই কাম কৰিব নোৱাৰোঁ আৰু মোৰ নিচিনা যিসকল 50 বছৰৰ অধিক আছে তেওঁলোকেও ফেডাৰেশ্যনতো কাম কৰিব নোৱাৰে সেইকাৰণে অল আছাম বেংগলী পৰিষদ সেইটো আজি প্ৰায় 30 বছৰৰ সংগঠন এই সংগঠনো কাম কৰি গৈ আছে আগতে কাম অলপ মানে শ্ল' আছিলে এতিয়া কামটো বাঢ়িছে আৰু চিৰাং ডিষ্ট্ৰিক্ট কমিটি আমাৰ অলৰেডি আছে চিৰাং ডিষ্ট্ৰিক্ট কমিটি আজি নহয় চিৰাঙৰ ডিষ্ট্ৰিক্ট কমিটি বহুত পুৰণা সেইকাৰণে কোনো ধৰণৰ বিতংগতি নাই আমি কিবা এটা গ্ৰুপ দেখিছোঁ যে তেওঁলোকে অলপ বিৰোধিতা কৰিছে কিয় কাৰণে বুজি পোৱা নাই
তেওঁলোকে একপিনে কলে যে বাঙালি বাঙালি ভাই ভাই নাই তো ইয়াতে বাঙালি বাঙালি ভাই ভাই বাঙালি অসমীয়াও ভাই ভাই আমি ইয়াতে কোনো সংঘাতৰ কাৰণে নহয় আৰু বৃহত্তৰ অসমীয়া সমাজ একগোট হৈ থাকিলে আজি অসম শক্তিশালী হ'ব এইটোতো স্পষ্ট কথা কোনো বিভাজনৰ কথাই নাই যিসকলৰ ফেডাৰেশ্যন কৰিব তেওঁলোকে কৰিব মই মোৰ নিজৰ ল'ৰাক কৈছোঁ মোৰ ল'ৰা এতিয়া কলেজত পঢ়ি আছে তাক কৈছোঁ তুমি ফেডাৰেশ্যন কৰা ফেডাৰেশ্যন কৰি পেলাই ফেডাৰেশ্যন শক্তিশালী কৰা যুৱক সমাজৰ মাজত কাম কৰা আৰু তেনেকৈ তাৰ দেউতা হিচাপে মই ফেডাৰেশ্যনৰ সদস্য হ'ব নোৱাৰোঁ কাৰণ মই যুৱকো নহয় ছাত্ৰও নহয় সেই হিচাপে মই পৰিষদৰ কাম কৰি আছোঁ আৰু পৰিষদ আৰু ফেডাৰেশ্যন একেলগত মিলি যেতিয়া শক্তিশালীভাৱে কাম কৰিব বঙালী সমাজখন একত্ৰিত হ'ব বৃহত্তৰ অসমীয়া সমাজৰ মাজত আমি এটা দায়বদ্ধতা লৈ পেলাই আমি কাম কৰিব পাৰিম অসমক শক্তিশালী কৰিব পাৰিম প্ৰগতিশীল আমি হ'ব পাৰিম আৰু নহ'লে নহ'লে কি হ'ব যে সংঘাত কৰি কৰিনো কি হ'ব তো এইকাৰণে আজি ইয়াতে মিটিং হৈ আছে আজি হ'ব ইয়াতে অলৰেডি কমিটি আমাৰ আছে ষাঠিজনীয়া কমিটি আমাৰ ইয়াতে আছে আৰু সেই আজি সাংগঠনিক বৈঠক আৰম্ভ হ'ব অলপ পিছত ক'ব নোৱাৰিম নাই নাই এইবিলাক একো ক'ব মই এইটো প্ৰথম দেখিলোঁ মই ফাৰ্ষ্ট দেখিলোঁ এইজনে একদম ক'ব নোৱাৰিম কাৰণ যিসকলে এজন দুজনক দেখিছোঁ মই অতি চিনাকি মানুহ তেওঁলোকৰ কি উদ্দেশ্য তেওঁলোকে ক'ব পাৰিব কিন্তু আমাৰ ফালৰ পৰা কোনো ধৰণৰ বেয়া মনোভাৱ নাই আমি ফেডাৰেশ্যনকো ৰেচপেক্ট কৰোঁ আৰু যিমান বঙালী সংগঠন আছে সকলোকে আমি ৰেচপেক্ট কৰোঁ আৰু বিশেষকৈ মই ভাষিক সংখ্যালঘু উন্নয়ন বোৰ্ডৰ সভাপতি হিচাপেও অধ্যক্ষ হিচাপেও এইটো মোৰ দায়িত্ব যে ভাষিক সংখ্যালঘুসকলৰ যিমান সংগঠন আছে তেওঁলোকৰ লগত আমি সদায় যোগাযোগ ৰাখোঁ মহানন্দ দত্ত চৰকাৰ সভাপতি অল আসাম বেংগলী ইউথ ষ্টুডেণ্ট ফেডাৰেশ্যন মোৰ লগত বিৰাট ভাল সম্পৰ্ক উৎপল চৰকাৰ আছে তেওঁ কাৰ্যকৰী সভাপতি মোৰ লগত বিৰাট ভাল সম্পৰ্ক আৰু মই বিভিন্ন ঠাইত যেতিয়া আমি যাওঁ মিটিং চিটিং কৰিব তেওঁলোকেও একেলগত ওলায় বা ময়ো তেওঁলোকৰ লগত যাওঁ তেওঁলোকৰ মিটিংবিলাকতো যাওঁ অলপতে খৈৰাবাৰী মিটিং কৰি আহিলোঁ অল আসাম বেংগলী ফেডাৰেশ্যনৰ সেইকাৰণে কোনো ধৰণৰ ভেদভাৱ নাই ইয়াত কি কৰিছে কেনেকৈ কৰিছে কোনে কৰিছে মই একজেক্টলি ধৰিব পৰা নাই মই ভাবোঁ যে এইটো ক'ৰবাত এটা ভুল বুজাবুজি আছে এইখিনি সমাধান হৈ যাব তাৰমানে চাওক আমি যোৱা কিছুদিন ধৰি মানে এটা বেলেগ সূত্ৰক খবৰ লাভ কৰিছিলোঁ যে বাসুগাঁৱত আমাৰ হয়তো কোনো ৰাজনৈতিক ছাত্ৰ ছাত্ৰীৰ লগত লগ হৈ এটা নতুন আমাৰ বেংগলী জাতীয় সংগঠনৰ নাম দি সংগঠনে ইয়াতে কোনো আঞ্চলিক দল খুলিব গৈ আছে তো সেই খবৰ পোৱা মতে আমিও মানে অলপ আলোচনার মধ্যে আমি সংগঠন আমার বাসুগাঁত আমি দুটা লেভেলত আমার সংগঠন আছে বেঙ্গলি ফেডারেশন এটা আছে অল আসাম বেঙ্গলি যুবছাত্র ফেডারেশন আর আরো এটা হল অল বিটিসি যুবছাত্র ফেডারেশন আমি দুটা গোটে সমন্বয় একলগে কাম আগে ভাগে কাম করে আইসো আর এটাও মানে আমি জাতির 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 হকে যিমান মাত মাতিব লাগে জাতির আমার এনআরসি রিলেটেড হোক জাতির বিভিন্ন সমস্যা হোক কারো কোনো স্টুডেন্ট আমার জুর্ভগিয়া পরিয়ালের পর যা স্টুডেন্ট এডমিশন নাপায় তেখেতলোক আমি ঘরের পর উঠাই উঠাই লই আমি মানে স্কুলত এডমিশন কলেজত এডমিশন বা পড়ার উপর কিছু দিহা পরামর্শ দেওয়ার আমি সহায় সহযোগিতা আগবাড়ো এনে ধরনের বহুত আমার মানে কি কয় আপনার এক্সাম্পল আছে যা হয়তো দিলেও আমি শেষ করব নিম কিন্তু আজির ডেটত একটা কথা বেয়া লাগিছে আমার ইমান শান্তিবিহভাবে আমি জিয়াই আছো কিছু রাজনৈতিক ব্যক্তিয়ে আমার লগত তেখেতলোকৰ কিবা ৰাজনৈতিক লাভালাভৰ কাৰণে আমাক এই বেংগলী জাতিটো দুটা তিনিটা ভাগত বিভক্ত কৰি আছে এইটো আমাৰ এটা অশনি সংকেত বুলি জাতিৰ কাৰণে আমি ভাবিছোঁ আৰু যাৰ কাৰণে আজি আমাৰ বেংগলী সম্প্ৰদায়ৰ যিমান মানুহ আছে সব ৰাইজে দলে বলে ওলাই আহি ইয়াৰ এগেইনষ্টত এটা মানে বিৰোধী কাৰ্যসূচী ৰাখিছে যিটো আমি তেখেতলোকে কোৱা মতে অসম ভাষিক উন্নয়ন বোর্ডৰ যে অধ্যক্ষ শিলায়িত্যদেৱ মহাশয় তেওঁ আজি চেয়ারপার্সন হিসাবে আজি মিটিংত তেওঁ উপস্থিত হৈছে আৰু তেওঁৰ নেতৃত্বত কিছুমান মানুহ আমি খবৰ লাভ কৰা মতে বেংগলী পৰিষদ যিটো তেওঁলোকে নামাকৰণ কৰিছে তাতে বয়সীয়াল প্লাছ ইণ্টেলেকচুৱেল মানুহ মানে এই সংগঠনৰ লগত জড়িত হ'ব পাৰে এতিয়া আমি ভাবিছোঁ আপোনালোকে কি কৰক কৰক কিন্তু বাসুগাঁৱৰ বুকুত বা আমাৰ এই এই স্থায়ী যিটো আমাৰ সংগঠন মানে আমাৰ জাতীয় সংগঠন যিটো এই জাতীয় সংগঠন লৈ আপোনালোকে জাতীয় সংগঠন নামাকৰণ লৈ আপোনালোকে ৰাজনৈতিকভাৱে কোনো ৰাজনৈতিক লাভালাভৰ কাৰণে আপুনি মানুহবিলাকক ব্যক্তিগত স্বাৰ্থত ইউজ নকৰিব আমাৰ এতিয়া তেওঁলোকৰ লগত কথা আছিলে কিন্তু তেওঁলোকে
আমাক এখিনি মানে হেৰি কৰি অবগত কৰিলে যে তেওঁলোকৰ লগত কোনো ষ্টুডেণ্ট সংগঠন জড়িত নাই তেওঁলোকৰ মধ্যভোগী মানুহবিলাক আছে আমি এখিনি কওঁতে আমি ভিতৰত জাস্ট আমাৰ মানুহখিনি অলপ ৰিভিউ কৰাতে তেওঁলোক জানিব পাৰিল যে আধা মানুহেই ষ্টুডেণ্ট হৈ আছে আৰু আমি যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ লগত যিখিনি আমাৰ ফেডাৰেশ্যন আছে তথাপি আপুনি এই মানুহবিলাক মটিভেট কৰি কিবা স্কলাৰশ্বিপ দিম কিবা আপোনালোকৰ পইচাৰ লোভ লালচা কৰি এইবিলাক ফুচলাই লৈ এটা সংগঠনত জড়িত কৰা যে এটা আমি খুবেই বেয়া পাইছোঁ আৰু আমাৰ কিছুমানে অৱশ্যে 100% আমি বিৰোধিতা কৰিম আৰু আজিৰ এই কাৰ্যসূচীৰ পৰা আমাৰ এইটোৱেই হ'ব আমি অল আসাম বেচিকক আমি এই পৰিষদটাৰ মানে আমি লৈ আমি চিন্তা চৰ্চা কৰিম যাতে অনাগত দিনত এনেধৰণৰ কোনো পৰিষদ গঠন কৰি কৰাতে 10 বাৰ তেওঁলোকে চিন্তা ভাৱনা কৰে আৰু বাসুগাৰ পৰা আমি এইখিনি শুকাই দিছোঁ যে বাসুগাত আজিৰ পৰা তৃতীয় পক্ষ কোনো সংগঠন যদি জড়িত হৈছে আমি অনাগত দিন মূলত বেংগলী নাম নাম লৈ হয় বেংগলী নাম গঠন খুলিব নোৱাৰিব কোনো সংগঠন খুলিব নোৱাৰিব যিহেতু আমি দুটা ষ্টুডেণ্ট অৰ্গেনাইজেশ্যন আছো অলৰেডি দুটা তাৰপিছত এতিয়া আপোনালোকে গমেই পাইছে আমিও ইমান পাইছোঁ যে সন্মুখতে আমাৰ লোকসভা ইলেকশ্যন তো এই লোকসভা ইলেকশ্যনত বিভিন্ন ৰাজনৈতিক দলে বিভিন্ন ষ্ট্ৰেটেজি লৈছে তেওঁলোকে তেওঁলোকৰ মানে ৰাজনৈতিক মটিভেট লৈ কাম কৰি আছে কিন্তু এটা কথা ঠিক আপোনালোকে কি কৰে কৰক কোনো ৰাজনৈতিক ছাত্ৰ ছাত্ৰী আপোনালোকে ষ্টুডেণ্টবিলাকক জড়িত নকৰিব আমাৰ এটা আপোনালোকৰ অনুৰোধ ধন্যবাদ আপনাদের